Yeah. yeah.

অসম চৰকাৰৰ ঐতিহাসিক সিদ্ধান্ত প্ৰশাসনক জনসাধাৰণৰ একেবাৰে কাষলৈ চপাই অনাৰ সেয়ে হৈছে সম জিলা কো ডিষ্ট্ৰিক্ট আৰু সমগ্ৰ অসমত ঊনচল্লিছখন যোৱা কালিৰে পৰা আজি এই দুটা দিনৰ ভিতৰত এই সম জিলা আনুষ্ঠানিকভাৱে উদ্বোধনৰ কাৰ্যসূচী চলি আছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অৱ দ্য পিপুল বাই দ্য পিপুল ফৰ দ্য পিপুলৰ যি কনচেপ্ট সেই কনচেপ্ট প্ৰকৃতাৰ্থত জনসাধাৰণৰ মাজত যাতে উপলব্ধ হ'ব পাৰে তাৰ কাৰণে এনেধৰণৰ বৃহৎ মহৎ কৰ্মযজ্ঞ আৰু দুলিয়াজান ঐতিহাসিক দুলিয়াজানতো দুলিয়াজান সমষ্টিৰ যি চাৰিসীমা সেই পৰিসীমাক লৈ এখন সম জিলাক সৌ ডিষ্ট্ৰিক গঠন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু আজি আমি সকলোৱে আমাৰ সন্মানীয় ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেল্লী ডাঙৰীয়া এই সমষ্টিৰ বিধায়ক তেৰজ গোৱালা ডাঙৰীয়া জিলা আয়ুক্ত অইল ইণ্ডিয়া লিমিটেডৰ আৰ চি প্ৰমুখ্যে দলীয়াজনৰ সন্মানীয় গণ্য ম্য ব্যক্তিসকলৰ উপস্থিত অতি আনন্দ উল্লাসৰ মাজেৰে এই সম জিলাৰ কাৰ্যালয়ত আমি উপস্থিত হৈ উদ্বোধন কৰোঁ আৰু যিগৰাকী বিষয়াই এই কাৰ্যালয় মুৰববী হিচাপে কাৰ্যনিৰ্বাহ কৰিব যাক আমি পৰৱৰ্তী সময়ত সম জিলা আয়ুক্ত বা ইংৰাজী কো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ চি ডি চি ৰূপে আমি জানিম গতিকে আমি তেখেতকো আজি সকলোৱে মিলি এই প্ৰশাসনিক কাৰ্যভাৰ চম্ভালিবৰ কাৰণে তেওঁক আসনত অধিষ্ঠিত কৰক জনসাধাৰণ কেনেকৈ পূৰ্বতে বহু জিলা আয়ুক্তৰ কাৰ্যালয়ত সম্পন্ন হোৱা কাম কাজসমূহ এতিয়া সম জিলালৈ স্থানান্তৰিত কৰা হ'ব যাৰ বাবে জনসাধাৰণে সৰু সৰু কামৰ কাৰণে জিলা আয়ুক্তৰ কাৰ্যালয়ত যোৱাৰ প্ৰয়োজনীয়তা নাথাকিব জনসাধাৰণে বিভিন্ন সময়ত সভা সমিতি বা সমাৰোহ ইত্যাদিসমূহ আয়োজন কৰে তাৰ কাৰণে প্ৰশাসনৰ অনুমতিৰ প্ৰয়োজন হয় আগতে ডিব্ৰুগড় জিলাৰ সকলো স্থানৰ ৰাইজ ডিব্ৰুগড়লৈ যাব লগা হৈছিল এতিয়া সেই সৰু কামৰ কাৰণে তালৈ যাব লগা নহয় আমাৰ খাদ্য আৰু সাম অসামৰিক যোগান বিভাগৰ বিভিন্ন ধৰণৰ সৰু সুৰা কামৰ কাৰণে আমি জিলা আয়ুক্ত কাৰ্যালয়লৈ যাব লগা হৈছিল সৰ্বসাধাৰণ জনসাধাৰণ ডিব্ৰুগড়লৈ যোৱাটো অলপ যথেষ্ট এটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হয় সময় ধন টকা পইচা কিন্তু এতিয়া সদায় যিহেতু নিজৰ এই সৰু চহৰ দুলীয়াদান আহিয়ে থাকে আহি যাওঁতে সমদিলীয়া কাৰ্যালয়ত নিজৰ কামটো কৰি যাব পাৰিব আবকাৰী বিভাগৰ কামসমূহ ইয়াতে আমি কৰিব পাৰিম আমাৰ যিসমূহ ডেভলপমেণ্ট ৱৰ্ক এম এল এ এল এ ডি এম পি এল এ ডি আন টাইক ফাণ্ড বা অন্যান্য উন্নয়নমূলক কামসমূহ ইয়াতে হ'ব নতুনকৈ সম জিলাত প্লেনিং প্লেনিং ছেল ইয়াতে গঠন কৰা হ'ব ঠিক তেনেধৰণে পৰৱৰ্তী সময়ত লাহে লাহে ৰাইজে পাব পৰা যিসমূহ চাৰ্ভিচ যিসমূহ সেৱা এই সেৱাসমূহ ইয়াৰ পৰাই পৰিচালিত কৰিবৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা সিদ্ধান্ত গ্ৰহণ কৰা হ'ব কথাটো এনেকুৱা অসমৰ জনসাধাৰণৰ অনুভৱ কি উপলব্ধি কি জনসাধাৰণৰ আশা আকাংক্ষাসমূহ কেনেধৰণে আগুৱাই লৈ যাব লাগে নতুন প্ৰজন্মই কি দৃষ্টিভংগীৰে নিজৰ জীৱনটোৰ লগতে পৃথিৱীখনত চাব বিচাৰে এই কথা বতৰাবিলাকৰ কোনো মৰ্মাৰ্থ বা পৰ্যবেক্ষণ নকৰাকৈ কেৱল ৰাজনৈতিকভাৱে যিকোনো এটা বক্তব্য আগবঢ়োৱাটো কোনো ৰাজনৈতিক দলৰ কাৰণে সমীচীন নহয় বৰঞ্চ ইয়ে জনসাধাৰণৰ ওচৰত হাঁহিয়াতৰ পাত্ৰ কৰিব কংগ্ৰেছ ৰিজিম ফ্ৰম ইণ্ডিপেণ্ডেঞ্চ নাইনটিন ফ'ৰ্টি চেভেন টিল টু থাউজেণ্ড ফ'ৰটিন আজি ভাৰতবৰ্ষত কি হৈছিল অসমৰ উন্নয়নৰ গতিধাৰা কেনেধৰণে আগুৱাই গৈছিল যিসমূহ ডাটা আছে সেই ডাটাসমূহ আমি পৰ্যালোচনা কৰিলে দেখি পাওঁ এতিয়া মই ইয়াতে বহি আছোঁ তেতিয়া মই অইল ইণ্ডিয়া আৰ চি সুধিছোঁ যে অইল ইণ্ডিয়া লিমিটেডে কিমান মেট্ৰিক টন খাৰুৱা তেল উৎপাদন কৰে তেখেতে মোক জনালে যে থ্ৰী পইণ্ট ফাইভ মিলিয়ন মেট্ৰিক টন ঠিক তেনেদৰে অ' এন ডি চিয়ে এক মিলিয়ন মেট্ৰিক টন এনেকুৱা ধৰণেৰে কৰে তেওঁ মই সুধিলোঁ যে অসমৰ ৰিফাইনেৰিসমূহৰ শুদন ক্ষমতা কিমান আজি ৰিফাইনেৰী থ্ৰী মিলিয়ন মেট্ৰিক টন নমৰীগড়ৰ শোধন ক্ষমতা বৃদ্ধি হৈ নাইন মিলিয়ন মেট্ৰিক টন ৰামেশ্বা তেলী ডাঙৰীয়া পেট্ৰলিয়াম মন্ত্ৰী আছিলে আজি ডিগবৈ ৰিফাইনেৰী শোধন ক্ষমতা বৃদ্ধি কৰা হৈছে বঙাইগাঁৱৰ ৰিফাইনেৰী গুৱাহাটীৰ ৰিফাইনেৰী গতিকে এই দুলিয়াজানত আগতে আমি যিটো শ্লোগান আছিল যে তেজ দিম তেল নিদিওঁ ইয়াৰ কনচেপ্ট মোদী ডাঙৰীয়াই বদলি কৰি পেলালে আজি আমাৰ ঘৰুৱা উৎপাদন ফ'ৰ পইণ্ট ফাইভ মিলিয়ন মেট্ৰিক টন ৱেৰাইজ আৱাৰ কেপাচিটি অৱ ৰিফাইনেৰিজ কিমান বৃদ্ধি হৈছে গতিকে তেজদিন তেল নিদিওঁ নহয় বাৰউনি পাইপেদি এতিয়া আৰু তেলটো নাযায় বৰঞ্চ পাৰাদ্বীপৰ পৰা আমাৰ অৰ্থনীতি আমাৰ দেশৰ জি ডি পি গ্ৰ'থ কৰিবৰ কাৰণে আজি খাৰত আমি বাহিৰৰ পৰা আনিম গতিকে সেই কেপাচিটি ভাৰতবৰ্ষৰ মেক ইন ইণ্ডিয়া পলিচিৰ জৰিয়তে মোদী ডাঙৰীয়াই লৈ গুচি গ'ল আজি ইণ্ডিজিনিয়াছ টেকন'লজি অফ ছেমি কণ্ডাক্টৰ আজি ভাৰতবৰ্ষ আৰম্ভ হৈছে আৰু কংগ্ৰেছে কৈছে যে অসমৰ ছেমি কণ্ডাক্টৰ কিয় লাগে আৰু নতুন প্ৰজন্মই পৃথিৱী চাবৰ কাৰণে চেষ্টা কৰিছে আৰু চেমি কণ্ডাক্টৰ হ'ল আজি পৃথিৱী চোৱাৰ অন্যতম মাধ্যম উইডাউট ছেমি কণ্ডাক্টৰ উই কুড নট ছাৰভাইভ ট ছাৰ্ভাইভ কিন্তু আমি এবাৰ ষ্টেপো দিব নোৱাৰোঁ আৰু কংগ্ৰেছৰ এটিটিউড হ'ল যে অসমৰ ছেমি কণ্ডাক্টৰ কিয় লাগে যে কংগ্ৰেছ কি আৰু নতুনকৈ অসমৰ ৰাইজক বুজাই লাভ নাই নাইনটিন ছিক্সটি টু নেহৰুৱে কৈছে মাই গাৰ্ড গ'জ টু দ্য পিপুল অফ আছাম চাইনিজ এগ্ৰেচনৰ সময়ত এই দুলীয়াজনত এই আমাৰ ইয়াৰ পৰা এই কেইমিটাৰমান দূৰত বহুজন লোক ইয়াত শ্বহীদ হৈছিল অস্তিত্ব ৰক্ষাৰ কাৰণে আঠশ পঁচপন্নজন মানুহক তেওঁলোকে হত্যা কৰিলে সেই কংগ্ৰেছ দুহেজাৰ এক চনৰ পৰা পোন্ধৰ চনলৈকে তৰুণ গগৈৰ শাসন হোৱাত আজি কিমান লোকক নিৰী লোকক হত্যা কৰা হ'ল আজি নতুনকৈ ক'ব লগা নহয় নতুন প্ৰজন্মই নিজৰ কৰ্ম সংস্থাপন এটা পাবৰ কাৰণে বিধায়ক মন্ত্ৰী হাতৰ ধনৰ টকা পইচা নাথাকিলে কৰ্ম সংস্থাপন নাপায় সেই কংগ্ৰেছ গতিকে নিউ জেনেৰেশ্যনক লৈ কোনো হপ নাই কোনো আশা নাই কেৱল মাত্ৰ তেওঁলোকৰ ক্ষমতা কিন্তু হাইজ আজি যদি বিজেপিৰ দৃষ্টিভংগী আপুনি যদি চায় তেতিয়া দেখিব আজি বিজেপিয়ে ডেৰ লাখ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক চৰকাৰী চাকৰি দিলে এই দুলীয়াজনৰ বহু দৰিদ্ৰ ব্যক্তিৰ সন্তানে আজি জীৱনৰ সপোন বাস্তৱ কৰিবৰ কাৰণে সক্ষম হৈছে এটা ছিংগল আপোনাৰ আঙুলি উঠাইছে ন বী কেন একো ক'ব পৰা নাই আমাক ঠিক তেনেধৰণে আত্মনিৰ্ভৰ অসম নিৰ্মাণৰ কাৰণে নতুন প্ৰজন্মক তেওঁলোকৰ স্কীলক আগত লৈ পিনি আমি আত্মনিৰ্ভৰ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ আজি কেইদিনমান আগত ভৱেশ ঘোষণা কৰিছিল আঠশ পঁচপন্নজন হত্যা কৰা এই কংগ্ৰেছ দলক অসমৰ জনজীৱনৰ মূল সূত্ৰে কেতিয়াও গ্ৰহণেই কৰা নাছিল গ্ৰ' মল ফুডৰ নামত আপোনাৰ কংগ্ৰেছ নেতৃতাধীন চৰকাৰে মৈমনসিঙীয়া মিয়া অসমত আহি ইয়াতে সংস্থাপিত কৰাৰ কাৰণে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ অস্তিত্ব বিপন্ন হৈছিল সেই কংগ্ৰেছ সেই কংগ্ৰেছৰ লগত অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে যোৱা কোনোবা ৰাজনৈতিক দল জাতীয়তাবাদী হ'বও পাৰে নেকি টায়াৰ টিউব পেৰাচিন তেল দুই চলা কাটি জ্বলাই পেলাই কোৱা জাতীয়তাবাদ নকয় জাতীয়তাবাদ ক'বলৈ হ'লে জাতিৰ প্ৰজন্মই নতুন দৃষ্টিভংগীৰে পৃথিৱী চাবলৈ শিকিব লাগিব তাৰ কাৰণে যদি সাহস দিব লাগে ছেমি কণ্ডাক্টৰে সাহস দিব তাৰ কাৰণে সাহস দিবলৈ হ'লে স্কিল ইণ্ডিয়াই সাহস দিব তাৰ কাৰণে সাহস দিবলৈ হ'লে ডিজিটেল ইণ্ডিয়াই সাহস দিব তাৰ কাৰণে সাহস দিবলৈ হ'লে খেলো ইণ্ডিয়াই সাহস দিব দুটা কেৰাচিন তেল আৰম নিদি